নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পার্থ হৰিয়ানাতেই নহয় কেৱল হৰিয়ানাতেই নহয় কংগ্ৰেছ দলে মুখ থেকেচা খাইছে ব্যাপকভাৱে মুখ থেকেচা খাইছে জম্মু কাশ্মীৰত হৰিয়ানাত তুলনামূলকভাৱে কংগ্ৰেছ দলে আশাব্যঞ্জক ফলাফল কৰিছে বুলিয়ে ক'ব লাগিব 2014 চনত যি ভোট শ্বেয়াৰ আছিলে ভোটৰ শতাংশ আছিলে তাতকৈ বৃদ্ধি পাইছে বা হৰিয়ানাত তুমুল প্ৰত্যাহ্বান কংগ্ৰেছ আৰু বিজেপিৰ মাজত কংগ্ৰেছে 39.06% ভোট লাভ কৰিছিল আৰু বিজেপিয়ে লাভ কৰিছে 39.83%। গতিকে ভোটৰ শতাংশৰ ডিফাৰেঞ্চ পাৰ্থক্য মাত্ৰ 0.80%। গতিকে দুয়োটা দলে এক প্ৰকাৰ সমান সংখ্যকে ভোট লাভ কৰিছে হৰিয়ানাত। কিন্তু মূলতঃ যিখন ৰাজ্যত কংগ্ৰেছে দাবী কৰি আছে চৰকাৰ গঠন কৰিছে বুলি বা কংগ্ৰেছে জয়ী হোৱাৰ কথা কৈ আছে এন চিৰ বুকুচাত উঠি কংগ্ৰেছ জয়ী হৈছে বা কংগ্ৰেছ শাসক দলৰ অংশীদাৰ যিখন ৰাজ্যত হ'ব লৈ গৈ আছে জম্মু আৰু কাশ্মীৰত সেই ৰাজ্যখনত কিন্তু কংগ্ৰেছৰ আশাব্যঞ্জক ফলাফল নহয়। হৰিয়ানাত মই কৈছোঁৱেই ইম্প্ৰুভমেণ্ট আছে 2014 চনত 18% বা 20% ভোট শ্বেয়াৰ 2019 চনত 38-39% ভোট শ্বেয়াৰ এইবাৰ 1% ভোট শ্বেয়াৰ বৃদ্ধিহে হৈছে। নিৰ্বাচনত যি ধৰণে কৌশল অৱলম্বন কৰিব লাগে বা নিজৰ মাজতে খোৱা কামোৰা লগাৰ কাৰণে হৰিয়ানাৰ যি ফলাফল সেই ফলাফল আজি কংগ্ৰেছে লাভ কৰিলে পৰাজিত হ'ল আৰু ইলেকশ্যন ষ্ট্ৰেটেজি আৰু কৌশলগত পদক্ষেপবোৰ সুচাৰুৰূপে অৱলম্বন কৰাৰ কাৰণে হৰিয়ানাত বিজেপি জিকিলে। কিন্তু হৰিয়ানাতকৈ বেয়া ফলাফল কংগ্ৰেছে প্ৰদৰ্শন কৰিছে জম্মু আৰু কাশ্মীৰত। যদিও চৰকাৰৰ সহযোগী দল হিচাপে থাকিব এন চিৰ সহযোগী দল হিচাপে থাকিব কিন্তু কাশ্মীৰত বৰঞ্চ বিজেপিয়েহে ভাল ফলাফল প্ৰদৰ্শন কৰিছে। প্ৰিয় দৰ্শক এই মুহূৰ্তত ফলাফলৰ চাৰ্টখন চাই লওঁ আহক। আমাৰ মেজিক ৱালত ফলাফলৰ পৰিসংখ্যা চাই ল'লে আমাৰ বিশ্লেষণত কিছু সুবিধা হ'ব। ফলাফল চাই লওঁ আহক। এয়া হৈছে জম্মু কাশ্মীৰৰ আজিৰ ফলাফল। কংগ্ৰেছ আৰু নেশ্যনেল কনফাৰেন্সে 49-49 আসন দখল কৰিবলৈ সক্ষম হৈছে। বিজেপিয়ে 29 আসন এককভাৱে দখল কৰিবলৈ সক্ষম হৈছে। ইয়াত কংগ্ৰেছে লাভ কৰিছে 6 আসন আৰু বাকী 43 আসন নেশ্যনেল কনফাৰেন্সে লাভ কৰিছে। মাত্ৰ 6 আসন লৈ চৰকাৰ গঠন কৰাৰ দিশে এন চিৰ সৈতে চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হৈছে কংগ্ৰেছ। কংগ্ৰেছৰ 6 আসন, বিজেপিৰ 29 আসন। ভাৰতৰ ৰাজনীতিত যিহেতু কংগ্ৰেছ আৰু বিজেপিৰ তুলনামূলক বিশ্লেষণ আগবঢ়োৱা হয় কংগ্ৰেছ বনাম বিজেপি হৈ উঠে প্ৰতিটো নিৰ্বাচনেই। যদিও বা আঞ্চলিক ৰাজনৈতিক দলসমূহ বিভিন্ন স্থানত শক্তিশালী, উত্তৰ প্ৰদেশত শক্তিশালী, জম্মু কাশ্মীৰত শক্তিশালী, কিন্তু কংগ্ৰেছ আৰু বিজেপিক যদি আপুনি বিশ্লেষণ কৰে মূল দল দুটাক ৰাষ্ট্ৰীয় পৰ্যায়ৰ কংগ্ৰেছে 6 আসন পাইছে, বিজেপিয়ে 29 আসন পাইছে। এয়া হৈছে আমাৰ নিৰ্বাচনী ফলাফল। এতিয়া আমি কৈছোঁ কংগ্ৰেছে জম্মু কাশ্মীৰত হৰিয়ানাতকৈ বেয়া ফলাফল প্ৰদৰ্শন কৰিছে কেনেকৈ সেই সন্দৰ্ভত হোৱাইট বোৰ্ডখনৰ যোগেদি বিশ্লেষণ আগবঢ়াবলৈ প্ৰয়াস কৰিম। বিগত সময়তো আমি হোৱাইট বোৰ্ডৰে বিশ্লেষণ আগবঢ়াইছিলোঁ, এইবাৰো হোৱাইট বোৰ্ডৰ যোগেদি কিছু বিশ্লেষণ আগবঢ়াবলৈ হোৱাইট বোৰ্ডৰ যোগেদি প্ৰয়াস কৰিম। প্ৰথমতে হোৱাইট বোৰ্ডৰ যোগেদি সেই বিশ্লেষণ আগবঢ়াবলৈ প্ৰয়াস কৰিম। যি কি নহওক, আপোনালোকে যদি চাই এইবাৰৰ নিৰ্বাচন আমি দেখুৱালোৱেই কংগ্ৰেছে কেইখন আসন পাইছে। কংগ্ৰেছে লাভ কৰিবলৈ সক্ষম হৈছে 6 আসন লাভ কৰিবলৈ সক্ষম হৈছে জম্মু আৰু কাশ্মীৰত। আৰু কংগ্ৰেছ আৰু এন চিৰ নিৰ্বাচনী মিত্ৰতা আছিলে, প্ৰি পুল এলায়েন্স আছিলে। কংগ্ৰেছ আৰু এন চিয়ে জম্মু আৰু কাশ্মীৰত একেলগে নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে। আৰু কংগ্ৰেছ আৰু এন চিয়ে নিৰ্বাচনত একেলগে অৱতীৰ্ণ হৈছিল আৰু নিৰ্বাচনৰ ফলাফলত আমি দেখা পালোঁ এন চিয়ে কেইখন আসন পালে, প্ৰায় 43 আসন, আৰু কংগ্ৰেছে লাভ কৰিলে 6 আসন। এই 6 আসনেৰে এন চিৰ বুকুচাত উঠি কংগ্ৰেছে চৰকাৰ গঠন কৰিব আৰু মেজিক নম্বৰ 48 আমি যদি লেফটেনেণ্ট গৱৰ্ণৰগৰাকীয়ে মনোনীত কৰা সদস্যসকলৰ সংখ্যাটো সংযোজন কৰোঁ বিধানসভাৰ সদস্য নিৰ্বাচিত সদস্যৰ সংখ্যাৰ সৈতে 90+5=95 মেজিক নম্বৰ হৈ গৈ 48। এন চি আৰু কংগ্ৰেছে মিলি 49 আসন পাইছে, গতিকে কমফৰ্টেবলি তেওঁলোকে মেজিক নাম্বাৰ স্পৰ্শ কৰিছে। আৰু পিডিপিয়ে 3-4 আসন যদি পিডিপিৰ পৰা যদি সমৰ্থন লাভ কৰে তেতিয়াহ'লে 49+4 গতিকে 53 আসন হ'বগৈ, কমফৰ্টেবলি তেওঁলোকে চৰকাৰ বনাব পাৰিব। আমি এতিয়া মূল বিষয়টোলৈ আহোঁ। আমি আলোচনা কৰি আছিলোঁ কংগ্ৰেছে হৰিয়ানাত আশাব্যঞ্জক ফলাফল প্ৰদৰ্শন কৰিছে হৰিয়ানাত তুলনামূলকভাৱে, কিন্তু একেবাৰে মুখ থেকেচা খাইছে, যদিও চৰকাৰ গঠন কৰিব একেবাৰে মুখ থেকেচা খাইছে জম্মু আৰু কাশ্মীৰত। কেনেকৈ চাব আহক,
কেনেকৈ চাওঁ আহক। 2014 চনত শেহতীয়া 2014 চনত 10 বছৰৰ পূৰ্বে জম্মু আৰু কাশ্মীৰৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল। 10 বছৰৰ পূৰ্বে যি নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনত PDPয়ে লাভ কৰিছিল 28খন আসন, যি PDP আজি 4 বা 5খন আসনলৈ অৱনমিত হৈছে। তাৰপিছত BJPয়ে লাভ কৰিছিল, BJPয়ে কিমান লাভ কৰিছিল, 25খন আসন। PDP আৰু BJPয়ে চৰকাৰ গঠন কৰিছিল, সেই সময়ত ৰাম মাধৱে ইয়াৰ কাৰণে প্ৰচেষ্টা হাতত লৈছিল। ৰাম মাধৱৰ আশাসুধীয়া প্ৰচেষ্টাত PDP আৰু BJPয়ে চৰকাৰ গঠন কৰিছিল। সেই চৰকাৰখন 4 বছৰ তিষ্ঠি থাকিলে। 18 চনত BJPয়ে PDPৰ পৰা সমৰ্থন প্ৰত্যাহাৰ কৰিলে, মুখ্যমন্ত্ৰী আছিল মেহবুবা মুফতি। সমৰ্থন প্ৰত্যাহাৰ কৰাৰ পাছত চৰকাৰৰ পতন ঘটিল, এবছৰ ৰাষ্ট্ৰপতি শাসন, আৰু 2019ত 370 প্ৰত্যাহাৰ কৰাৰ নিয়ম আহিলে, সেয়া আমি সকলোৱে জানো। সেই ইলেকশ্যনটোত কংগ্ৰেছে কিমান আসন লাভ কৰিছিলে, সেই ইলেকশ্যনটোত কংগ্ৰেছে মন কৰিব, কংগ্ৰেছৰ নেতৃত্ব বহন কৰিছিল গোলাম নবী আজাদে। তেতিয়া সেই গোলাম নবী আজাদে কিন্তু নিৰ্বাচনত তেওঁ পোনপটীয়াকৈ অৱতীৰ্ণ হোৱা নাছিলে। কংগ্ৰেছে 12খন আসন লাভ কৰিছিল, খুব বেয়া ফলাফল, 12খন আসন লাভ কৰিছিলে সেই নিৰ্বাচনটোত। গতিকে মন কৰিব, মন কৰিবলগীয়া এই মুহূৰ্তৰ পৰিসংখ্যাটো হৈছে কংগ্ৰেছে সেই নিৰ্বাচনটোত 12খন আসন লাভ কৰিছিলে। কংগ্ৰেছৰ পৰিসংখ্যাটো 2014 চনৰ দেখুৱাওঁ হওক। 2014 চনত জম্মু আৰু কাশ্মীৰত কংগ্ৰেছৰ আসনৰ সংখ্যা আছিল 12, ভোট শ্বেয়াৰ আছিলে 18% ভোট শ্বেয়াৰে। তেতিয়া আকৌ লাডাখো জম্মু কাশ্মীৰৰ সৈতে সংযোজিত হৈ আছিল, জম্মু কাশ্মীৰ এখন পূৰ্ণ পৰ্যায়ৰ ৰাজ্য আছিলে আৰু জম্মু কাশ্মীৰত 370 ধাৰা প্ৰযোজ্য হৈ আছিলে। আৰু যিহেতু শেহতীয়া নিৰ্বাচন 10 বছৰৰ পূৰ্বেই আছিলে, গতিকে আমি তুলনা 2014ৰ সেই নিৰ্বাচনৰ সৈতে কৰিব লাগিব। এইবাৰ কি হ'ল, 2024লৈ আহোঁ, 10 বছৰ পিছলৈ আহোঁ। 10 বছৰৰ পিছত 12খনৰ ঠাইত কংগ্ৰেছে লাভ কৰিলে। 2014ত আছিলে 12খন আসন, এইবাৰ কিমান হ'ল, 6খন আসন। গতিকে আধা হ'লগৈ কংগ্ৰেছৰ আসনৰ সংখ্যা, এক প্ৰকাৰ আধা হোৱা পৰিলক্ষিত, কংগ্ৰেছৰ আসনৰ সংখ্যা আধা হোৱা পৰিলক্ষিত হ'ল। 2014 চনত ভোট শ্বেয়াৰ আছিলে কংগ্ৰেছৰ 18%, এইবাৰ ভোট শ্বেয়াৰ হ'লগৈ 12%। ভোট শ্বেয়াৰো হ্ৰাস পালে, অৰ্থাৎ জম্মু আৰু কাশ্মীৰত কংগ্ৰেছক এক প্ৰকাৰ ৰিজেক্ট কৰা পৰিলক্ষিত হ'ল। তাৰ সমান্তৰালকৈ হাৰিয়ানাত BJPয়ে আশাব্যঞ্জক ফলাফল দিছে, মাত্ৰ অতিৰিক্তভাৱে 0.8% ভোট লাভ কৰি কংগ্ৰেছতকৈ BJPয়ে 15খন অধিক আসন লাভ কৰিছে। অতিৰিক্ত, পুনৰ কৈছোঁ, কংগ্ৰেছতকৈ BJPয়ে অতিৰিক্তভাৱে 0.8% ভোট লাভ কৰিছে, কিন্তু অতিৰিক্তভাৱে আসন কিমান লাভ কৰিছে, 15খন আসন। গতিকে সেই চুইংটো, যিটো চুইং, সেই চুইং 0.8%ৰে আছিলে। নিৰ্বাচনী যিবোৰ কৌশল, সেই কৌশলসমূহ খুব বুদ্ধিৰে, সেই কৌশলসমূহ প্ৰযোজ্য ৰূপায়ণ কৰাৰ কাৰণে BJPয়ে সেই 0.8% ভোট শ্বেয়াৰেৰে অতিৰিক্ত 15খন আসন কংগ্ৰেছতকৈ অতিৰিক্তভাৱে 15খন আসন লাভ কৰিছে হাৰিয়ানাত। স্বাভাৱিকতে BJPয়ে নিৰ্বাচনী কৌশল অৱলম্বন কৰি এণ্টি ইনকামবেঞ্চিক নিউট্ৰেলাইজ কৰি কংগ্ৰেছতকৈ আগবাঢ়ি থাকিলে। গতিকে সেইটো এটা কৌশল, সেইটো এটা আৰ্ট বুলি আমি এই মুহূৰ্তত ক'ব লাগিব। যিটো দল পৰাজিত হ'বলগীয়া আছিলে, সেই দলটোৰ গ্ৰাউণ্ড মেনেজমেণ্ট, বেকৰুম মেনেজমেণ্ট আৰু ষ্ট্ৰেটেজিৰ কাৰণে সেই দলটো আগবাঢ়ি গুচি গ'ল। আৰু RSSৰ যি ভূমিকা গ্ৰাউণ্ড লেভেলত, সেই ভূমিকাৰ কাৰণে BJP আগবাঢ়ি গুচি গ'ল। আৰু কংগ্ৰেছে যি এণ্টি ইনকামবেঞ্চিৰ বুকুচাত উঠি BJPক পৰাভূত কৰিম বুলি ভাবিছিল, তেওঁলোকে পৰাভূত কৰিব নোৱাৰিলে। যি কি নহওক, কংগ্ৰেছ আৰু BJP কিন্তু হাৰিয়ানাত সমানেই শক্তিশালী আছিলে, তুমুল প্ৰত্যাহ্বান দুয়োটা দলৰ মাজত আছিলে। কিন্তু কাশ্মীৰত BJPয়ে কংগ্ৰেছতকৈ বহু ভাল প্ৰদৰ্শন কৰিছে। ক'লোৱেই, 2014ত কংগ্ৰেছৰ আসনৰ সংখ্যা আছিল 12, 24ত হ'লগৈ 6, 2014ত কংগ্ৰেছে পাইছিল 18% ভোট শ্বেয়াৰ, এইবাৰ হ'লগৈ 12% ভোট শ্বেয়াৰ। তাৰ বিপৰীতে আপুনি BJPৰ পৰিসংখ্যালৈ মন কৰক। BJP 2014 চনত শাসক দল আছিল, PDPৰ সৈতে চৰকাৰ বনাইছিলে। আৰু 2014 চনত তেওঁলোকে আসন পাইছিলে কেইখন, 25খন আসনেৰে, আৰু ভোট শ্বেয়াৰ কিমান আছিল, 23%। BJPয়ে 2014 চনতে কংগ্ৰেছতকৈ ভাল প্ৰদৰ্শন কৰিছিল। যি কংগ্ৰেছে 12% ভোট শ্বেয়াৰ পাইছিলে, সেই কংগ্ৰেছৰ বিপৰীতে BJPয়ে 2014তে 23% ভোট শ্বেয়াৰ পাইছিলে, আৰু সমষ্টি আছিল 25। কাশ্মীৰত এটাও সমষ্টি BJPয়ে দখল কৰিব পৰা নাছিল, কিন্তু জম্মু ৰিজনত 25টা সমষ্টি BJPয়ে দখল কৰিব পাৰিছিল। এইবাৰৰ ফলাফল মন কৰক, আমি পোনে পোনে 2014লৈ আহোঁ, পোনে পোনে 2024লৈ আহোঁ। 2014 মই এইখিনিতে লিখিলোঁ, 2024 এইখিনিতে লিখিলোঁ, BJPৰ বেলিকা। 2014ত মন কৰিব, 2014ত তেওঁলোকৰ কিমান আছিল আসনৰ সংখ্যা, 25খন, এতিয়া কিমান হ'লগৈ, 29খন। ভোট শ্বেয়াৰ কিমান আছিল, 23%,
এতিয়া কিমান হলগৈ 25% 2% ভোট শেয়ার তেওঁলোকৰ ইনক্রিজ হল 2% ভোট শেয়ার তেওঁলোকৰ বৃদ্ধি হল আৰু জম্মু ৰিজনত বিজেপিয়ে খুব ভাল ফলাফল প্ৰদৰ্শন কৰা পৰিলক্ষিত হলে 29খন আখন তেওঁলোকে জম্মু ৰিজনতে জয় কৰা পৰিলক্ষিত হল টিআর বিপৰীতে কংগ্ৰেছে জম্মু ৰিজনত মাত্ৰ এখন আখন জিকিছে সেই আখনখন হৈছে ৰাজৌৰি আখনখন ৰাজৌৰি সেই আখনখন কংগ্ৰেছে জয় লাভ কৰিবলৈ সক্ষম হৈছে জম্মু কাশ্মীৰত এতিয়া যি মিত্ৰতা হৈছিলে যি মিত্ৰতা আমি পৰিলক্ষিত কৰিছিলোঁ এন চি আৰু কংগ্ৰেছৰ মাজত মিত্ৰতা হৈছিলে মূল আসনৰ সংখ্যা 90 এন চি আৰু কংগ্ৰেছে এন চিয়ে প্ৰতিদ্বন্দ্বিতা কৰি নেশ্যনেল কনফাৰেন্সে প্ৰতিদ্বন্দ্বিতা কৰিছিলে 51খন আসনত আৰু কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰিছিল 32খন আসনত গতিকে এন চিয়ে 51খন আসনত প্ৰতিদ্বন্দ্বিতা কৰি 43খন আসনত জয়লাভ কৰিছে খুবেই ভাল ষ্ট্ৰাইক ৰেট মন কৰিব 80-90% ষ্ট্ৰাইক ৰেট ইয়াৰ বিপৰীতে 32খন আসনত কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰি 6খন আসনত মাত্ৰ জয়ী হোৱা পৰিলক্ষিত হৈছে 32ত প্ৰতিদ্বন্দ্বিতা কৰি 6খন আসনত জয়ী হৈছে দুজনকৈ কাৰ্যকৰী সভাপতি তেওঁলোকৰ পৰাজিত হৈছে আৰু এই 32খন আসনৰ মাজত সৰ্বাধিক আসন তেওঁলোকৰ জম্মু ৰিজনৰে আছিলে কিন্তু জম্মু ৰিজনত মাত্ৰ এজনহে তেওঁলোকৰ জয়ী হোৱা পৰিলক্ষিত হৈছে কংগ্ৰেছৰ জম্মু ৰিজনত এজনহে জয়ী হৈছে জম্মু ৰিজনত কংগ্ৰেছৰ জয়ী হোৱা বিধায়কৰ সংখ্যা মাত্ৰ এজন য'ত কংগ্ৰেছে অধিক সংখ্যক আসন জম্মুতে প্ৰতিদ্বন্দ্বিতা কংগ্ৰেছে কৰিছিল কাৰণ বাকী যিখন যি মন কৰিব কাশ্মীৰ খণ্ডত কাশ্মীৰ ব্লকত কাশ্মীৰ ৰিজনত মুঠ আসনৰ সংখ্যা আছিল সাতচল্লিছ তাৰে 43খন নেশ্যনেল কনফাৰেন্সে 43খনত অৱতীৰ্ণ হৈছিল বাকী থাকিল আৰু 4খন কংগ্ৰেছক দিয়া হৈছিল গতিকে মূলতঃ কংগ্ৰেছ যিকেইখন আসনত জয়ী হৈছিল তাৰে এখন আসনহে জম্মু আৰু কাশ্মীৰৰ বাকীকেইখন আসন 5খন আসনত তেওঁলোকে 5খন আসন কাশ্মীৰৰ পৰা জয়ী হৈছে আৰু এখন আসন জম্মুৰ পৰা জয়ী হৈছে গতিকে দেখা পোৱা গ'ল বিজেপিয়ে জম্মু কাশ্মীৰতো কংগ্ৰেছতকৈ ভাল ফলাফল প্ৰদৰ্শন কৰিলে ভোট শ্বেয়াৰৰ ফালৰ পৰা ষ্ট্ৰাইক ৰেটৰ ফালৰ পৰা আৰু বিধায়ক জয়ী হৈ অহাৰ দিশৰ পৰা ইতিমধ্যে মই বিশ্লেষণটো আগবঢ়ালোঁ 2014 চনৰ সৈতে তুলনা কৰি 2014 চনত কংগ্ৰেছৰ 12খন আসন এইবাৰ হ'লগৈ 6খন আসন 2014 চনৰ 12 শতাংশ ভোট শ্বেয়াৰ আছিল এইবাৰ কমি আহিলে 2014 চনৰ 18 শতাংশ ভোট শ্বেয়াৰ আছিলে এইবাৰ কমি আহি 12 শতাংশ হ'লগৈ পুনৰ কৈছোঁ 2014 চনত 18 শতাংশ ভোট শ্বেয়াৰ আছিলে কংগ্ৰেছৰ এইবাৰ হ'লগৈ 12 শতাংশ আসনৰ সংখ্যা 2014ত আছিলে 12খন এইবাৰ হ'লগৈ 6খন ইয়াৰ বিপৰীতে বিজেপি শাসক দল আছিলে বিজেপি পিডিপিৰ সৈতে মিলি 2014ত বিজেপিয়ে চৰকাৰ গঠন কৰিছিল পিডিপিৰ মুখ্যমন্ত্ৰী আছিলে মুফতি বিজেপিয়ে 2014ত 25খন আসন লাভ কৰিছিলে ভোট শ্বেয়াৰ আছিল 23 শতাংশ এইবাৰ 29খন আসন লাভ কৰিছে ভোট শ্বেয়াৰ হৈছেগৈ 25 শতাংশ আৰু মন কৰিব সৰ্বাধিক ভোট লাভ কৰা জম্মু কাশ্মীৰত সৰ্বাধিক ভোট লাভ কৰা দলটো হৈছে বিজেপি সৰ্বাধিক ভোট লাভ কৰা দল হৈছে বিজেপি কাৰণ তেওঁলোকে 25 শতাংশ ভোট শ্বেয়াৰ পাইছে ভোট শ্বেয়াৰৰ ফালৰ পৰা জম্মু কাশ্মীৰত শীৰ্ষত আছে বিজেপি যদিও চৰকাৰ গঠন কৰিব পৰা নাই বিধায়কৰ সংখ্যা 29জন তেওঁলোকে বিৰোধীৰ আসন শুৱনি কৰিব লাগিব বা তেওঁ বিৰোধী দলৰ দলপতি বিজেপিৰ দলৰ পৰাই হ'ব কিন্তু সৰ্বাধিক ভোট শ্বেয়াৰ জম্মু আৰু কাশ্মীৰত বিজেপিয়ে লাভ কৰিছে আৰু ইয়াৰ কাৰণটো হৈছে বিজেপি জম্মু ৰিজনত শক্তিশালী জম্মু ৰিজনত বিজেপিৰ ভোট কনচলিডেট হৈছে আৰু সেইকাৰণেই আমি এই ফিগাৰটো পাইছোঁ কাশ্মীৰত কিন্তু কাশ্মীৰ ৰিজনত বিজেপিয়ে ভাল ফলাফল প্ৰদৰ্শন কৰিব পৰা নাই এন চিয়ে ভোট পাইছে 23 শতাংশ এন চিয়ে এই নিৰ্বাচনটোত 2 শতাংশ কম বিজেপিতকৈ ভোট লাভ কৰিছে 2 শতাংশ কম লোকে নেশ্যনেল কনফাৰেন্সক ভোট প্ৰদান কৰিছে বিজেপিতকৈ 2 শতাংশ কম লোকে নেশ্যনেল কনফাৰেন্স দলটোক ভোট দিছে গতিকে ভোট শ্বেয়াৰৰ ফালৰ পৰা হাৰিয়ানাটো টপত আছে শীৰ্ষত আছে বিজেপি জম্মু কাশ্মীৰতো শীৰ্ষত আছে বিজেপি কিন্তু ভাৰতবৰ্ষৰ বৰ্ণিল গণতন্ত্ৰত ভাৰতবৰ্ষৰ এই বিভিন্নতাৰে পৰিপুষ্ট গণতন্ত্ৰত 25 শতাংশ ভোট শ্বেয়াৰ লাভ কৰিও কিন্তু আসন দখল কৰিব পাৰিলে 29খন 25 শতাংশ ভোট পালে বিজেপিয়ে কিন্তু আসন পালে তেওঁলোকে কিমান 29খন এন চিয়ে 23 শতাংশ ভোট পায়ে 43খন আসন দখল কৰিবলৈ সক্ষম হ'ল 43-44খন আসন তেওঁলোকে দখল কৰিবলৈ সক্ষম হ'ল এয়াই হৈছে এক বিশ্লেষণ জম্মু কাশ্মীৰৰ ফলাফলৰ মই পুনৰ কৈছোঁ হাৰিয়ানাত
কংগ্ৰেছৰ যি ফলাফল তেওঁলোক পৰাজিত হ'ল হাৰিয়ানাতকৈ বেয়া ফলাফল কংগ্ৰেছৰ জম্মু আৰু কাশ্মীৰত হাৰিয়ানাত তুমুল প্ৰত্যাহ্বান ভোট শ্বেয়াৰ পাৰ্থক্যটো চাওক হাৰিয়ানাত 39.06% কংগ্ৰেছে পাইছে 39.083% বিজেপিয়ে পাইছে পাৰ্থক্য মাত্ৰ 0.8% বিলো 1% পাৰ্থক্য গতিকে তুমুল প্ৰতিদ্বন্দ্বিতা কৌশলগত কাৰণত বিজেপিতকৈ 15খনমান আসন কংগ্ৰেছে কম পালে কিন্তু শোচনীয় যদিও চৰকাৰ গঠন কৰিছে কংগ্ৰেছে এন চিৰ বুকুচাত উঠি কিন্তু শোচনীয়ভাৱে কংগ্ৰেছ বিফল হৈছে জম্মু আৰু কাশ্মীৰত 370 প্ৰত্যাহাৰ হোৱাৰ পিছত জম্মু কাশ্মীৰত প্ৰথমটো নিৰ্বাচন কেন্দ্ৰীয় শাসিত অঞ্চল হিচাপে জম্মু কাশ্মীৰতো প্ৰথমটো নিৰ্বাচন আৰু এই নিৰ্বাচনত 63 শতাংশতকৈ অধিক লোকে মতদান সাব্যস্ত কৰিছে দুইটা ৰিজনতে জম্মু ৰিজনতো সেই সিমান শতাংশ লোকে মতদান সাব্যস্ত কৰিবলৈ ওলাই আহিছে কাশ্মীৰ ৰিজনতো সেই সিমান শতাংশ লোকে মতদান সাব্যস্ত কৰিবলৈ ওলাই আহিছে গতিকে যি দলেই চৰকাৰ গঠন নকৰক কিন্তু এয়া গণতন্ত্ৰৰ জয় ভাৰতবৰ্ষৰ যি গণতন্ত্ৰৰ প্ৰতি আস্থা প্ৰদৰ্শন কৰিছে জম্মু কাশ্মীৰবাসীয়ে প্ৰতিটো বৰ্গৰ প্ৰতিটো ধৰ্মৰ মানুহে ভোট দিবলৈ ওলাই আহিছিল আৰু কাশ্মীৰতো দেখা পোৱা গ'ল এন চি ইৰ বিপুল জয় বুলিয়ে ক'ব লাগিব ফাৰুক ওমৰ আব্দুল্লা পুনৰ মুখ্যমন্ত্ৰী হ'বলৈ গৈ আছে এতিয়া 6খন আসনেৰে বিজেপি কংগ্ৰেছে উপমুখ্যমন্ত্ৰীৰ পদবীটো লাভ কৰে নে নাই সেয়া লক্ষণীয় হ'ব আৰু যিহেতু কেন্দ্ৰত বিজেপিৰ চৰকাৰ গতিকে শাসনাধিষ্ঠ জম্মু কাশ্মীৰৰ শাসনাধিষ্ঠ এন চিৰ চৰকাৰে বিজেপিৰ চৰকাৰৰ সৈতে কাৰণ কেন্দ্ৰৰ পৰা তেওঁলোকে তেওঁলোকক বহু সহায়ৰ প্ৰয়োজন হ'ব অনাগত এন চিৰ নেতৃত্বৰ জম্মু কাশ্মীৰৰ চৰকাৰখনক ৰাজ্য চৰকাৰখনক কেন্দ্ৰীয় শাসিত অঞ্চলৰ চৰকাৰখনক কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন সময়ত সহযোগিতাৰ প্ৰয়োজন হ'ব নিৰাপত্তাৰ দিশত সহযোগিতাৰ প্ৰয়োজন হ'ব অৰ্থনৈতিক দিশত সহযোগিতাৰ প্ৰয়োজন হ'ব গতিকে তেওঁলোকে বিজেপিৰ সৈতে এক সৌহাৰ্দ্যপূৰ্ণ সম্পৰ্ক ৰাজ্যখনৰ স্বাৰ্থত ৰাখিবলৈ চেষ্টা কৰিব পাৰে কৰাৰ অৱকাশ আছে কাৰণ কেন্দ্ৰত বিজেপিৰ চৰকাৰ গতিকে তেনেস্থলত সেই 6জন কংগ্ৰেছৰ বিধায়কক তেওঁলোকে কিমান গুৰুত্ব দিয়ে এন চিয়ে সেয়া লক্ষণীয় হ'ব কিন্তু সমান্তৰালকৈ সেই 6জন বিধায়ক যদি এন চিৰ হাতত নাথাকে এন চিয়ে এককভাৱে মেজিক নম্বৰ স্পৰ্শ কৰিব নোৱাৰে কিন্তু পিডিপিৰ যদি বিধায়ককেইজন এন চিৰ সৈতে থাকে পিডিপিৰ যি 3-4জন জয়ী হৈছে তেতিয়া এন চি আৰু পিডিপিয়ে মেজিক নম্বৰ স্পৰ্শ কৰিব পাৰিব আৰু তেতিয়া তেনেস্থলত ৰাজ্য চৰকাৰ পিডিপি এন চি পি আৰু কংগ্ৰেছৰ ৰাজ্য চৰকাৰখনেও কেন্দ্ৰৰ বিজেপি চৰকাৰৰ সৈতে সৌহাৰ্দ্যপূৰ্ণ ভূমিকা এটা পালন কৰিব লাগিব আৰু যিহেতু কেন্দ্ৰীয় শাসিত অঞ্চল এল জিৰ হাতত শক্তিসমূহ থাকিব বহুখিনি লেজিছলেটিভ পাৱাৰ থাকিব পূৰ্ণ পৰ্যায়ৰ যিহেতু জম্মু কাশ্মীৰ ৰাজ্য নহয় এল জিৰ হাতত বহু পাৱাৰ থাকিব যিধৰণে দিল্লীৰ এল জিৰ হাতত বহু ক্ষমতা আছে গতিকে এল জিজন যিহেতু কেন্দ্ৰীয় চৰকাৰৰ এপইণ্টি গতিকে বিজেপি শাসিত কেন্দ্ৰীয় চৰকাৰে এল জিৰ যোগেদি কৰিবলগীয়াখিনি জম্মু কাশ্মীৰত কৰি থাকিব পাৰিব ৰাজনৈতিকভাৱেও বা বাকী লেজিছলেটিভ বিধায়িনী যিসমূহ কাম কাজ সেই কাম কাজসমূহ কৰি থাকিব পাৰিব তেনেস্থলত ৰাজ্য চৰকাৰখনে কেন্দ্ৰৰ বিজেপিৰ সৈতে সৌহাৰ্দ্যপূৰ্ণ এক সম্পৰ্ক ৰখাটোৱেই ৰাখিব বিচাৰিব তেনেস্থলত সেই 6জন কংগ্ৰেছৰ বিধায়কক তেওঁলোকে কিমান গুৰুত্ব সহকাৰে লয় সেয়া লক্ষণীয় হ'ব পুনৰ কৈছোঁ বিজেপিৰ ফলাফল হাৰিয়ানাতকৈ কাশ্মীৰত কিন্তু ক্ষমা কৰিব কংগ্ৰেছৰ ফলাফল হাৰিয়ানাতকৈ কাশ্মীৰত কিন্তু শোচনীয় যি কি নহওক কিছুমান পৰিসংখ্যাৰে ডেটাৰে এই বিশ্লেষণ আগবঢ়ালোঁ এই বিশ্লেষণ কেনে পালে জনাব আজিৰ নিৰ্বাচনৰ ফলাফল ওলোৱাৰ পিছত বহুকেইটা এনেধৰণৰ বিশ্লেষণ ফলাফল কেন্দ্ৰিক বিশ্লেষণ আমি আগবঢ়ালোঁ বিশ্লেষণসমূহ কেনে পালে জনাব তাৰ সমান্তৰালকৈ চৰকাৰ যিহেতু গঠন কৰিব এন চি এ জম্মু কাশ্মীৰত কংগ্ৰেছৰ সৈতে আৰু বিজেপি এককভাৱে হাৰিয়ানাত চৰকাৰ গঠন কৰিব এই চৰকাৰ গঠন কৰাৰ প্ৰক্ৰিয়াটোৰ সম্পূৰ্ণ সমগ্ৰ বাতৰি আপোনালোকক জনাই থাকিম যিধৰণে আপোনাৰ আমাৰ ওচৰলৈ আহিব আপোনালোকক জনাম বাতৰি জনাম বিশ্লেষণ আগবঢ়াম এই বিশ্লেষণ কেনে পালে জনাব মন্তব্য কৰিব প্ৰত্যুত্তৰ দিব মন্তব্য কৰিবলৈ আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত প্ৰৱেশ কৰি মন্তব্য দিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি কাইলৈৰ পৰা ষষ্ঠী দুৰ্গা পূজা আৰম্ভ হ'ব আমাৰ সমূহ দৰ্শকক আমাৰ ফালৰ পৰা দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ দুৰ্গা পূজা আনন্দৰ মাজেৰে পাৰ কৰক আৰু দুৰ্গা পূজাৰ সময়ত চাগৈ ৰাজনৈতিক এনেধৰণৰ পৰিঘটনা কমকৈ থাকিব গতিকে ৰাজনৈতিক বিশ্লেষণৰ কিমান অৱকাশ পাম ক'ব নোৱাৰোঁ দুৰ্গা পূজা অন্ত পৰাৰ পিছতে আৰম্ভ হ'ব আমাৰ অসমত উপনিৰ্বাচন গতিকে উপনিৰ্বাচন কেন্দ্ৰিক সকলো বিশ্লেষণ মই আৰু মোৰ সতীৰ্থই আগবঢ়াম এতিয়ালৈ ৰৈছোঁ প্ৰিয় দৰ্শক ধন্যবাদ